বহুত ৰাস্তা ভুল হৈ আমি এটা বেলেগ এটা পিকনিক স্পটত আহিলোঁ। আমি ইয়াতে মাংস খাই কিনে ফ্ৰীতে এণ্টাৰটেইনমেণ্ট লৈ আছোঁ, চাব নেকি? এইফালে So hello and welcome back to my YouTube channel. আশা কৰোঁ আপোনালোক সকলোৰে ভাল। গাইজ আজি গৈ আছোঁ আমি পাঠশালাৰ পিনে থকা এটা ভাল পিকনিক স্পটত। চ' এতিয়া এইফালে মাংস লৈ আছে সিহঁতে আৰু আমি গাড়ীত ৰখি আছোঁ। আমি যিটো ঠাইত যাম বুলি আহিছিলোঁ সেইটো ঠাইত মানে পানী নাই, গতিকে আমি এটা বেলেগ ঠাইত আহিবলগীয়া হৈ গ'ল গাইজ। আৰু এইবিলাক জোগাৰবিলাক এতিয়া উলিয়াই লৈ আছে। মাংস আনিছোঁ আমি। প্ৰথমতে আমি যোৱাতে প্লেচটোত মানুহ নাছিল, কিন্তু লাহে লাহে বহুতকেইখন গাড়ী আহিব ল'লে। প্লেচটো ভালে লাগিছে আৰু অকণমান আগৰ পৰা ফুৰি হ'বলৈ আহিলোঁ আৰু ইয়াতে ফটো উঠিছোঁ, আপোনালোকে ইনষ্টাগ্ৰামত পাব। গাইজ বহুত ৰাস্তা ভুল হৈ আমি এটা বেলেগ এটা পিকনিক স্পটত আহিলোঁ আৰু বৰ্তমান পানী চানী নাই, কিন্তু পিকনিক খোৱা মানুহ বহুত আছে। আৰু এইফালে বড়ো গানৰ শ্বুটিং চলি আছে, আপোনালোকক দেখাই আছোঁ ৰ'ব। আমি অলপ ফুৰি আহিলোঁ ইফালৰ পৰা। এয়া আমি শ্বুটিং চাইছোঁ, ভালো লাগিছে। গাইজ আমি ফ্ৰী কা এণ্টাৰটেইনমেণ্ট লৈ আছোঁ, চাব নেকি? জুম কৰিব নোৱাৰি নেকি? পাৰি। ভাল নহয়। গাইজ আমি আজি একো কাম কৰা নাই, আজি দেউতাহঁতে বনাইছে আৰু ভাত চাত হৈ গ'ল। মাংস এতিয়া আমি খাম। और हमारे साथ खा रहा है ये दोगेश भाई। I live inside my own